फ्रेंड्स मरबुल आपनालोকক स्वागतम जानाइছো आमार यूट्यूब चैनल प्रज्ञाলৈ আজি আমি আপোনালোকৰ কাৰণে লৈ আহিছো Realme ফালৰ পৰা Realme C15 বলক এটো আমাৰ Realme C15 এটো আজি আমি আনবক্সিং কৰিম ইয়াৰ কি স্পেসিফিকেশন আছে কি ওভাৰভিউ আছে কেনেকুৱা হয় মোবাইলটো এটো আমি আনবক্সিং কৰি চাও কি আছে চাই লও ইয়াত ভিতৰত এ আমি কাটিলো ওপেন কৰি চাই লও কি আছে Yet some documentation aru beleg onno kuna ya ami bolok main unit to silo main unit to amar main unit eto silver color eto thololo ya amar box eto charger 18 volt fast charger ase aru ya amar cable eto normal cable hoy এখানে আমি সাইডত থলো এ বলক আমি মোবাইলটো ফার্স্ট অন করি আছে 32GB র্যামৰ হয় গতিকে এটো আপোনালোকে একদম লো বাজেটত পাই যাব লো বাজেটৰ ফোনৰ 3GB 32GB Realme ফালৰ পৰা এটো এটা বেস্ট মোবাইল হয় প্লাস তারপর ইয়াতে যেটো প্ৰচেছৰ দিছে প্ৰচেছৰটো ভাল হয় আর ব্যাটারি 6000 mAh দিছে আৰু ইয়াত ফাস্ট চার্জিং আছে ইয়াতে ফাস্ট চার্জিং যেটো আছে তারপর 18 ভোল্ট কুইক ফাস্ট চার্জার আছে সাপোর্ট করে এই রিভার্স চার্জার সাপোর্ট করে আপুনি ইয়াত ধৰলো আপোনাৰ যদি স্মার্ট ঘড়ি আছে তেতিয়াহলে ইয়াত আপুনি ৰিভাৰ্স চাৰ্জ দিব পাৰিব তারপর ইয়াত যেটো ফ্ৰন্ট ক্যামেৰা আছে 8 সেলফি মেগাপিক্সেল তাৰ ওপৰ ব্যাক সাইডে আছে তাৰ এয়াৰ ট্ৰিপল ক্যামেৰা গতিকে ইয়াতে LED ফ্ল্যাশ লাইট আছে আপোনালোকৰ মোবাইলৰ যিখিনি মানে ডিটেইলছ আপোনালোকে এটো মোবাইল চলাই ভাল পাব ইয়াৰ যেটো আমি সফটওয়্যাৰৰ ফালৰ পৰা আপোনাৰ Realme ফালৰ পৰা যেটো ইয়াত সফটওয়্যাৰ দিছে হেতু বিষয় চাই লও ইয়াত এবাউট ফোনত গলে আমি ইয়াৰ ডিটেইলছ খিনি পাই যাম এয়া আমাৰ সফটওয়্যাৰ ইয়াতে যেটো Realme C15 এটো কোয়ালকম এডিশন হয় ইয়াতে Android ভার্সন আছে 10 Android 10 আছে ইয়াত Android 10 আছে প্লাস তাৰ উপৰি ইয়াৰে যেটো সিকিউৰিটি প্যাচ 5 আছে 2020 ইয়াৰে আপোনাৰ অক্টা-কোৰ প্ৰচেছৰ আছে ইয়াত কোয়ালকম অক্টা-কোৰ প্ৰচেছৰ হয় এটো গতিকে আপোনালোকে ইয়াত স্পিডৰ ফালৰ পৰা ভালে পাব এটো এটা একদম লো বাজেটৰ ফোন আপোনালোকে একদম মিড ৰেঞ্জৰ ফোন এটা আপোনালোকৰ 10000 প্লাস বা সামথিংৰ ভিতৰত আপোনালোকে এই ফোনটো পাই যাব মোবাইলৰ ফালৰ পৰা যেটো ডিসপ্লে ফালৰ পৰা ইউজ কৰি ভাল পাব আপোনালোকৰ ডিসপ্লে ভাল প্লাস গেমিংৰ এক্সপেৰিয়েন্স লব পাৰিব আপোনালোকে গেমিং স্কালে ভাল পাব প্লাস ক্যামেৰা কোৱালিটি ইয়াত ভাল ক্যামেৰা ফালৰ পৰা যেটো ইয়াতে ক্যামেৰা কোৱালিটি ভালে ক্যামেৰা যেটো 8 মেগাপিক্সেল সেলফি ক্যামেৰা আছে গতিকে আপোনালোকে সেলফি পারফেক্ট পাব ইয়াৰে যেটো 13 AI ট্ৰিপল ক্যামেৰা আছে হেতু কাৰণে আপুনি ইয়াতে ধুনিয়া শট পাব যেটো Realme ফালৰ পৰা যেটো ইয়াৰ ক্যামেৰা যেটো আছে ইয়াতে পোৰ্ট্ৰেট মোড আছে নাইট মোড আছে আৰু আপোনালোকে ফটো মোড বা পোৰ্ট্ৰেট মোড যিকোনো মোডত আপোনালোকে ফটো ক্লিক কৰিব পাৰিব বা ভিডিও ৰেকৰ্ডিং কৰিব পাৰিব আপোনাৰ ভিডিও ক্ষেত্ৰত ইয়াৰ যেটো HD কোৱালিটিৰ ভিডিও ৰেকৰ্ডিং হ'ব এটো আমাৰ চাৰ্জাৰ গতিকে ইয়াতে 18 ভোল্ট ফাস্ট চাৰ্জাৰ আছে আপোনালোকে ইয়াতে ৰিভাৰ্সিবল চাৰ্জ দিব পাৰিব আৰু আপোনালোকৰ প্ৰায় ষ্টেণ্ড বাই 57 18 ভোল্ট কুইক চাৰ্জাৰ আপোনালোকে OTG কানেকশনো কৰিব পাৰিব OTG কাৰণে আৰু ইয়াৰ ৰিভাৰ্সিবল চাৰ্জ দিব পাৰিব চাৰ্জাৰ কোৱালিটি ভাল আপোনালোকে চাৰ্জাৰ কোৱালিটি ইয়াতে বেস্ট আছে আপোনালোকক অতি কম সময়ৰ ভিতৰত মোবাইলটো চাৰ্জ হৈ উঠিব ইয়াৰে যেটো কেবলৰ কোৱালিটি ফালৰ পৰা ভাল ইয়াতে নৰমাল কেবল দিছে টাইপ সি নহয় নৰমাল কেবল হয় ইয়াতে চাৰ্জ কোৱালিটি ভালে হ'ব ফাস্ট চাৰ্জিং হ'ব ইয়াত বলক আমি চাও পিন ইয়াতে সিম ট্ৰে কি আছে ইয়াতে ডেডিকেটেড সিম স্লট হয় আপোনালোকে ডুৱেল ন্যানো সিম ইউজ কৰিব পাৰিব প্লাস এখন SD কাৰ্ড ইউজ কৰিব পাৰিব ইয়াতে ডাৰ্ক মোড আছে আপোনালোকে ইয়াতে ডাৰ্ক মোড ইউজ কৰিলে আপোনাৰ আৰু স্মুথলি স্ক্ৰিনখন আৰু স্মুথ হৈ যাব আপোনালোকে ডাৰ্ক মোডৰ বেটাৰি কনজাম্পচন কম হয় গতিকে আপোনালোকৰ এদিন প্ৰায় মোবাইলটো ধুনিয়াকৈ চলিব যেটো 6000 mAh বেটাৰি আছে গতিকে আপোনালোকে এদিন পুৰা ধুনিয়াকৈ চলাব পাৰিব তারপর ইয়াতে যেটো আছে ওয়াইফাই আছে আপোনালোকে ইয়াতে হয়ত আৰু ইয়াতে কিছুমান ওয়াজেট থাকে আপোনাৰ Realme ফালৰ পৰা আপোনালোকে ইয়াতে ট্র্যাকিং কৰিব পাৰে কিছুমান সিস্টেম আছে আপোনাৰ ধৰলা আজি দিনটোত কিমানখিনি খোজ কাৰিলে হেতু আপোনালোকে ইয়াতে ট্র্যাকিং কৰে সিস্টেম ওভাৰভিউ ফালৰ পৰা যদি চাও ইয়াতে পারফেক্ট হয় প্লাস তাৰ ওপৰও ডিসপ্লে কোৱালিটি বেটাৰ ডিসপ্লে কোৱালিটি ফালৰ পৰা কোনো প্ৰবলেম নাই যদি আপুনি আমাৰ চেনেলটো নতুনকৈ আহিছে তেনেহলে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰক আৰু যদি ভিডিওটো চাই ভাল পাইছে তেনেহলে আমাৰ ভিডিওটো লাইক কৰি দিয়ক আপোনাৰ এটা লাইকে আমাক বহুত উৎসাহ দিব নতুন ভিডিও বনোৱাৰ কাৰণে